Hello my প্ৰিয় students, আজিৰ ভিডিঅ'ত আমি সলভ কৰিম এটা বহুত ইম্পৰ্টেন্ট, এটা বহুত কমন, কিন্তু এটা বহুত শিওৰ শৰ্ট কোৱেশ্চন আৰু হেতু হল proof root 2 is irrational. এতিয়া এক্সামত root 2 আহিব পাৰে, root 3 আহিব পাৰে, root 5 আহিব পাৰে, হেতু বৰ ডিপেন্ড নকৰে। কিন্তু এই কোৱেশ্চনৰ এনসাৰটো আমি কেনেকৈ লিখিম হেতু বহুত ইম্পৰ্টেন্ট। ঠিক আছে? তো লিখিছে proof root 2 is irrational. এটি এই যোনটো এনসাৰ লিখিম এটো তোমালোকে proof root 3 is irrational হওক বা root 5 is irrational হওক সবতে তোমালোকে এপ্লাই কৰিব পাৰিবা। ঠিক আছে? তেন্তে বলাচোন আজি শিকো আমি এনসাৰটো কেনেকৈ লিখিব পাৰো। The first and foremost answer to start কৰিব কাৰণে আমাক যেহেতু proof কৰিবলৈ দিছে যে proof root 2 is irrational আমি assume কৰিলম যে root 2 এটা rational number আমি assume কৰিলম যে root 2 এটা rational number বুলি আৰু লাষ্টত আমি ইয়াক আমি wrong proof কৰিম যে এই root 2 এটা rational number নহয় এটা irrational number হয় ঠিক আছে তেন্তে বলাচোন answerটো আমি কেনেকৈ লিখিম প্ৰথম start কৰিব এনেকৈ যে let us assume that root 2 is rational ঠিক আছে আমি কি লিখিলাম let us assume that root 2 is rational যেহেতু আমি assume কৰিছো যে root 2 এটা rational number বুলি যি কোনো rational numberক আমি কি বুলি লিখিব পাৰো root 2 equals to p by q যি কোনো নম্বৰ যি কোনো rational numberক আমি লিখিব পাৰো p by q ফৰ্মত ওকে তে হেটো ডেফিনেশন আসলে না rational number any number that can be represented in the form of p by q where p and q are integers and q not equals to 0 কি কৈছিল p and q are integers and not equal and q not equals to 0 মানে denominator not equals to 0 ঠিক আছে root 2 আমি লিখিলো p by q তে আৰু কমন এটা সৰু এক্সটেনশন কৰি দিও লিখি দিও যে a by b মানে p by q বুলে 4 by 12 3 by 9 এনেকুৱা ফৰ্মত থাকিলে তাক আৰু ফাৰ্দাৰ ডিভিজন না যায় জানো যেহেতু আৰু ফাৰ্দাৰ ডিভিজন যায় ফাৰ্দাৰ ডিভিজন যোৱাৰ পাছত যোনটো ফ্ৰেকশন থাকি যাবগে হেতুৱে হল a by b এটা হেতু একদম লাষ্ট ফৰ্ম অফ ফ্ৰেকশন a by b মানে আৰু ফাৰ্দাৰ ডিভিজন নহয় তে আমি কি বুলি লিখিলাম where a and b are co-primes যেহেতু আৰু a আৰু b ফাৰ্দাৰ ডিভিজন না যায় তেতিয়াহলে a আৰু b কি বনি যাব co-primes co-primes মানে এনেকুৱা নম্বৰ হল যাৰ হাইয়েস্ট কমন ফ্যাক্টৰ কিমান হয় 1 ঠিক আছে যেনেকৈ 1/2 আমি ফাৰ্দাৰ ডিভাইড কৰিব নোৱাৰো 3/4 একো ফাৰ্দাৰ ডিভিজন না যায় তে এনেকুৱা নম্বৰছ বোৰ কি হৈ গলকে co-prime numbers তে root 2 equals to p by q যদি p by q আৰু ফাৰ্দাৰ ডিভিজন যায় তাক আমি লিখিব পাৰো a by b where a and b are co-primes ঠিক আছে তে আমি কি assume কৰিলো a and b are co-primes তে ফাইনালি আমি লিখি দিও therefore root 2 equals to a by b root 2 equals to কি হৈ গলকে a by b তাৰ পাছত b এফালে আনি দিও root 2b is equals to a এৰ ভ্যালু কিমান হৈ গল root 2b ইয়াক আমি দি থৈ দি 1 both side square কৰি দিয়া both side যদি square কৰি দিও কিমান হৈ যাবগে 2b square is equals to a square both left hand side আৰু right hand side ক মই কি কৰি দিলো square কৰি দিলো যেটা square কৰি দিম কি বনি গল 2b square equals to a square তাৰ পাছত কি হৈ গলগে b square equals to a square by 2 okay তে b a square by 2 ৰ ভ্যালু তো কি হৈ গলগে b square নহয় জানো তে ইয়াৰ মিনিং তো কি হৈছে মানে ইয়াক আমি a square ক আমি 2 ৰে ডিভাইড কৰিব পাৰিছো আৰু 2 ৰে ডিভিজন কৰাৰ পাছত তাৰ এনসাৰ তো কাৰ লগত ইকুৱেল হৈ গলগে b square লগত ইকুৱেল হৈ গলতে তে লিখিও আমি therefore if a square is divisible by 2 then a is also divisible by 2 of course যদি a square ক আমি 2 ৰে ডিভাইড কৰিব পাৰো এটো ওলাইছে না a square divided by 2 which is equals to b square মানে a square ক আমি 2 ৰে ডিভাইড কৰিব পাৰো যদি a square ক আমি 2 ৰে ডিভাইড কৰিব পাৰো তেতিয়া হলে a কো আমি 2 ৰে ডিভাইড কৰিব পাৰো of course বলে মানি লোৱা 4 square বলে 4 square কিমান হৈ যাব 4 square ক আমি যদি 2 ৰে ডিভাইড কৰিব পাৰো 4 কো আমি 2 ৰে ডিভাইড কৰিব পাৰো নে নাই of course পাৰো আমি 4 কো ডিভাইড কৰিব পাৰো যেহেতু আমি পসিবল আছে তে আমি কি লিখি ললো if a square is divisible by 2 then a is also divisible by 2 okay first আমি কি পাই গলো a is also divisible by 2 যদি তোমালোকৰ
এ পাৰ্টটো লিখা হৈ গৈছে তেতিয়াহলে মই ইৰেজ কৰি দিও তোমালোকে ভালকে এখন কপিত নোট ডাউন কৰি ৰাখা কাৰণ এই কোৱেশ্চনটো অকমান লেন্দি হয় তে সেই কাৰণে এই পাৰ্টটো মই অকমান ইৰেজ কৰি আছো ঠিক আছে তে a con at least তোমালোকৰ ওচৰত আছে যে if a square is divisible by 2 then a is also divisible by 2 okay তাৰ পাছত একনক মই এখন ইৰেজ কৰো যিহেতু আমাৰ a is divisible by 2 হয় কি কলো মই a is divisible by 2 তেতা মই কি লিখি দিও a by 2 equals to c যেহেতু a square by 2 ৰ ভ্যালুটো কিমান হৈ গল কি b square তে a by 2 ৰ কিবা এটা ভ্যালু লব আৰু যোনটো ভ্যালু লব that will be equals to আমি কি কৰিলো c ঠিক আছে এখন যাও a is equals to 2c আমি আগতে a ৰ ভ্যালুটো কিমান উলাই থৈ দিছিলো √2b নহয় জানো আমি a ৰ ভ্যালুটো কিমান উলাই থৈ দিছিলো √2b ওকে তে a ৰ জায়গা লিখি দিলো √2b equals to 2c কৰ পা লৈছিলো মই from 1 নোটছ চাই লবা নহলে মোৰ এই ভিডিওটো অকমান ৰিৱাইন্ড কৰি লবা গমে পাবা যে a ৰ ভ্যালুটো আমি কি লৈছিলো √2b তে a ৰ ভ্যালুটো ৰিপ্লেস কৰি দিলো মই √2b ৰ পৰা √2b লৈ দিলে ঠিক আছে তাৰ পাছত আমি কি কৰিম আকৌ both side square কৰি দিম যে যদি মই both side square কৰি দিও কি হৈ যাবগে 2b square is equals to 4c square তে ফাইনালি কি হ'ব 2 আৰু 4 ডিভিজন যাব তেতিয়া হলে b square is equals to 2c square তে ফাইনালি কি হৈ গলগে b square by 2 is equals to c square তে ইয়াত আমি কি পালো b square by 2 is equals to c square মানে b square by 2 কৰিলে যোনটো ভ্যালু ওলাব হেতু কাৰ লগত ইকুৱেল হ'ব c square লগত তে ইয়াৰ পৰা আমি আকৌ এটা কনক্লুজন পাম যে therefore if b square is divisible by 2 then b is also divisible by 2 of course যদি ইয়াত বস্তুটো কি মিন কৰিছে b স্কয়াৰক আমি 2 ৰে ডিভাইড কৰিব পাৰিছো আৰু তাৰ আনসাৰটো ইকুৱেলস টু কি হৈ গলগে c স্কয়াৰ মানে b স্কয়াৰক আমি 2 ৰে ডিভাইড কৰিব পাৰিছো যদি মই b স্কয়াৰক ডিভাইড যদি মই 2 ৰে কৰিব পাৰো তেতিয়াহলে b কো মই 2 ৰে ডিভাইড কৰিব পাৰো সেম কনসেপ্ট বলে 8 * 8 ক যদি মই 2 ৰে ডিভাইড কৰো 8 কো আমি 2 ৰে ডিভাইড কৰি দিব পাৰো হয় না তে যদি b স্কয়াৰ ইজ ডিভিজিবল বাই 2 দেন b ইজ অলসো ডিভিজিবল বাই 2 এতিয়া এটা বস্তু লক্ষ্য কৰা মই প্ৰথম কেছত কি পালো a কো মই 2 ৰে ডিভাইড কৰিব পাৰো প্ৰথম কেছত মই কি পালো a মই 2 ৰে ডিভাইড কৰিব পাৰো এবাৰ কি পালো b কো মই 2 ৰে ডিভাইড কৰিব পাৰো মই a কো 2 ৰে ডিভাইড কৰিব পাৰো মই b কো 2 ৰে ডিভাইড কৰিব পাৰো ইয়াত এটা প্ৰবলেমটা হৈ গল স্টাৰ্টিংতে মই এজিউম কি কৰিছিলো a and b are co-primes নহয় জানো স্টাৰ্টিংত মই কি এজিউম কৰিছিলো a and b are co-primes কিন্তু এই গুটেখিনি প্রুফ কৰাৰ পাছত আমি কি দেখা পাই আছো যে a আৰু b আমি আৰু এটা নম্বৰ দি ডিভাইড কৰিব পাৰিছো হেতু হল 2 2 ৰে মানে মই a আৰু b both মই ডিভাইড কৰিব পাৰিছো যদি মই স্টাৰ্টিংতে এজিউম কৰিছিলো নাই a আৰু b কো-প্ৰাইমছ বুলি কো-প্ৰাইমছ মানে কি হল 1 ৰ বাহিৰে আৰু বেলেগ নম্বৰে ডিভিজন না যায় কিন্তু এই গুটেখিনি কৰোতে আমি দেখিলো যে a আৰু b মই আৰু এটা নম্বৰ দি ডিভাইড কৰিব পাৰিছো হেতু কি হলগে 2 এটো দেখোন কন্ট্ৰাডিকশন হৈ গল আমি কি লিখিব লাগিব তোমালোকে এনেকৈ লিখি দিবা we see that a and b has one more factor other than 1 है ना one more factor other than 1 highest common factor to 1 আছিল হয় না a আৰু b আমি তো co-prime লৈছিলো has one more factor other than 1 that is কিমান হয় 2 হয় না আমি আৰু এটা ফ্যাক্টৰ পালো a আৰু b কাৰণ a আৰু b both 2 ৰে ডিভাইড কৰিব যেহেতু পাৰিছো তেতিয়ালে 2 টু কি হৈ গল a আৰু b দুইটাৰে ফ্যাক্টৰ হৈ গল আমি কিন্তু স্টাৰ্টিংত কি লৈছিলো but we assumed that a and b are co-primes নহয় জানো আমি তো a আৰু b তো আমি co-primes লৈছিলো কিন্তু co-primes তো লৈছিলো কিন্তু বাকি যেটা আমি সলভ কৰি আছিলো আমি দেখিলো যে নাই
যদিও আমি কো প্ৰাইমছ কৈছোঁ কিন্তু a আৰু b আৰু এটা ফেক্টৰ ওলাই আছে হেতু কিমান হৈ গলগে 2 তে লাষ্টত আমি কি লিখিম ৰবা দেখাই আছো this এটা contradiction হল জানো this contradiction arose because of our wrong assumption that root 2 is rational এবোৰ contradiction কেলে আহিলে এবোৰ যোনটোক আমি assume লৈছো কি বুলি কয় a আৰু b যে আমি কো প্ৰাইমছ লৈছিলো পাছত আমি দেখিলো যে a আৰু b কো প্ৰাইমছ নহয় এইবোৰ বস্তু কেলে হৈ আছে কাৰণ আমি wrong assumption লৈছিলো যে root 2 এটা rational number বুলি হেবাবে আমি লাষ্টত লিখি দিম therefore root 2 is irrational এতিয়া যেটা তোমালোকে এই এনসারটো বুকত যেটা পঢ়িবা অন কনফিউজন লাগে নহয় জানো আৰু যোনটো ল্যাঙ্গুৱেজ মই ইউজ কৰি আছো মই বুকৰ ল্যাঙ্গুৱেজে ইউজ কৰি আছো জাস্ট মই কি কৰিছো তোমালোকক মই ধুনিয়াকৈ এক্সপ্লেইন কৰি আছো মেইন কনসেপ্টটো এটোই হৈ গল যে প্ৰথম আমি root 2 এটা ৰেশনাল নম্বৰ বুলি এজিউম কৰিম যেহেতু ৰেশনাল নম্বৰ হয় তাক আমি কি ফৰ্মত লব পাৰো p/q which is equals to ab তে a আৰু b ক আমি কি বুলি এজিউম কৰি আছো কো প্ৰাইমছ কিন্তু পাছত যেতিয়া আমি সলভ কৰি আছো আমি দেখিছো যে হিহতি কো প্ৰাইমছ নহয় হিহতৰ আৰু এটা ফেক্টৰ আছে 1 ৰ বাহিৰে হেতু কিমান হৈ গলগে 2 মই বস হেতুৱে দেখাইছো হিহতৰ আৰু এটা ফেক্টৰ এক্সিষ্ট কৰে হেতু 2 আৰু এই কন্ট্ৰাডিকশনটো কেলে আহিলে কাৰণ আমি root 2 ৰেশনাল নম্বৰ বুলি এজিউম কৰিছিলো হেবাবে root 2 কি হৈ গলগে এটা ইৰেশনাল নম্বৰ তেন্তে আশা কৰিছো তোমালোকৰ এই ডাউটটো ক্লিয়াৰ হল যদি কিবা বেলেগ কোৱেশ্চনটো ডাউট আছে তেতিয়াহলে মোক কমেন্ট সেকশনত শিওৰ জনাবা আৰু এই ভিডিওটো চাই যদি তোমালোকে ভাল পাইছা তেতিয়াহলে লাইক শেয়াৰ আৰু এটা সাবস্ক্ৰাইব কৰিবা তেন্তে আমি আকৌ নেক্সট এটা বেলেগ এটা ভিডিওত লগ পাম তেতিয়ালৈকে ভালকৈ খুব ভালকৈ প্ৰেক্টিস কৰি থাকিবা গুড বাই